নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ' বন্ধুসকল। এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক অংগনবাড়ী কৰ্মী সহায়িকাসকলৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য জনাম। আপুনি অংগনবাড়ীৰ যিবিলাক পৰিৱৰ্তন আহি আছে সেই পৰিৱৰ্তনৰ বাবে ৰেডি নেকি, অৰ্থাৎ পৰিৱৰ্তনলৈ আপুনি সাজু হৈছে নেকি? সাজু হৈছে যদি কেনেকৈ সাজু হ'ব, ইয়াত কি কি বেছিক বস্তু জানিব লগা আছে, সবিশেষ তথ্য আপোনালোকক এই ভিডিঅ'টোত বুজাই দিব চেষ্টা কৰিম। মূল ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে আপোনালোকক জনাম সৰু এটা ৰিকুৱেষ্ট, এনেধৰণৰ ভিডিঅ'বোৰ নিতৌ পাবলৈ চেনেলটোলৈ নতুন আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বন্ধুসকল, ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক জনাই ৰাখোঁ যে সম্পূৰ্ণ তথ্য NEPৰ আণ্ডাৰত সম্পূৰ্ণ তথ্য আপোনালোকক বুজাই দিবলৈ ভিডিঅ'টো অলপ দীঘলীয়া হ'ব। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব বুলি আশা কৰিছোঁ। আহক বন্ধুসকল, আমি মূল ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। 2 years have been completed since the implementation of the National Education Policy 2020, and in these 2 years, this policy has been the subject to much debate and discussion. Many positive changes have been mentioned in this education policy, such as connecting children with education as well as vocational education so that children can move towards a better future by identifying their abilities in the future. Under this education policy, a big changes has been talked about, under which pre-school education will be linked with primary education and children of Anganwadi centers will be included in primary education. ইয়াতে কোৱা হৈছে যে 2টা বছৰ কমপ্লিট হ'ল নেশ্যনেল এডুকেশ্যন পলিচিৰ ইমপ্লিমেণ্টেশ্যনৰ ক্ষেত্ৰত, আৰু এই 2 বছৰত এই পলিচিৰ ছাবজেক্ট মেটাৰৰ ওপৰত ডিবেট আৰু ডিছকাশ্যন হৈছে। বিভিন্ন পজিটিভ চেঞ্জৰ ভিতৰত এটা চেঞ্জৰ কথা আহিছে এডুকেশ্যন পলিচি, এই এডুকেশ্যন পলিচিটোৰ জৰিয়তে যে ইয়াৰ জৰিয়তে শিশুসকলক এডুকেশ্যনৰ লগত জড়িত কৰা হৈছে এজ ৱেল এজ ভকেশ্যনেল এডুকেশ্যনৰ লগত, যাৰ কাৰণে চিলড্ৰেনসকল আগবাঢ়ি যাব পাৰে এটা ফিউচাৰ, বেটাৰ ফিউচাৰ লৈ, আইডেণ্টিফাইং দিয়াৰ এবিলিটিজ ইন দ্য ফিউচাৰ, আৰু তেওঁলোকৰ যিখিনি এবিলিটি সেইখিনি আইডেণ্টিফাইং কৰিব পাৰে। আণ্ডাৰ দিছ এডুকেশ্যন পলিচি, এই এডুকেশ্যন পলিচিৰ জৰিয়তে এটা বিগ চেঞ্জৰ কথা কোৱা হৈছে যে সেইটো হ'ল প্ৰি স্কুল এডুকেশ্যন উইল বি লিংকড উইথ প্ৰাইমাৰী এডুকেশ্যন, যে প্ৰি স্কুল যিটো শিক্ষা সেয়া লিংক কৰা হ'ব প্ৰাইমাৰী এডুকেশ্যনৰ সৈতে। এণ্ড চিলড্ৰেন অফ অংগনবাদী চেণ্টাৰ্ছ উইল বি ইনক্লুডেড ইন প্ৰাইমাৰী এডুকেশ্যন, আৰু অংগনবাদী যিসকল শিশু আছে সেইসকলক প্ৰাইমাৰী এডুকেশ্যনৰ সৈতে ইনক্লুড কৰা হ'ব। নাও দ্য কুৱেশ্যন ইজ, how will the workers who are already providing services of Saksham Anganwadi and Nutrition 2.0 in Anganwadi centers incorporate these changes in their working style? তো ইয়াতে এটা কোৱা হৈছে যে এতিয়া প্ৰশ্ন হয় যে যিসকল অংগনবাদী ৱাৰ্কাৰ আছে, যিসকলে সক্ষম অংগনবাদী আৰু নিউট্ৰিশ্যন 2.0ত কাম কৰি আছে অংগনবাদী চেণ্টাৰবিলাকত, ইনকৰ্পৰেট দিছ চেঞ্জ ইন দিয়াৰ ৱৰ্কিং ষ্টাইল, আৰু সেই অনুপাতে তেখেতসকলে কেনেকুৱাভাৱে কোঅপাৰেট কৰিব এই ৱৰ্কিং ষ্টাইলটোৰ লগত। আণ্ডাৰ দিছ, দ্য প্ৰচেছ অফ মাৰ্জিং অংগনবাদী চেণ্টাৰ্ছ এণ্ড ৱৰ্কাৰ্ছ উইথ প্ৰাইমাৰী স্কুলছ হেজ অলৰেডি ষ্টাৰ্টেড ইন ছাম ষ্টেটছ। দিছ মিনছ ডেট ইন দিছ ষ্টেটছ অংগনবাদী ৱৰ্কাৰ্ছ উইল অলছ' হেভ টু ছাৰ্ভ এজ টিচাৰ ইন দি স্কুলছ। ইয়াতে গুৰুত্বপূৰ্ণ কথা কোৱা হৈছে যে এই প্ৰচেছৰ আণ্ডাৰত ইতিমধ্যে অংগনবাদী চেণ্টাৰবিলাকৰ মাৰ্জিং আৰম্ভ হৈছে। আপুনি যদি অসমৰ ক্ষেত্ৰত কয়, এয়া কিন্তু পূৰ্ণগতিত অসমত আগবাঢ়িছে অংগনবাদী কেন্দ্ৰবোৰৰ মাৰ্জিঙৰ ক্ষেত্ৰত। এণ্ড ৱৰ্কাৰ্ছ উইথ প্ৰাইমাৰী স্কুলছ হেজ অলৰেডি ষ্টাৰ্টেড ইন ছাম ষ্টেটছ, কিছুমান ৰাজ্যত এই কামখিনি আৰম্ভ হৈ গৈছে ইতিমধ্যে। দিছ মিনছ ডেট ইন দিছ ষ্টেটছ, এইটো বুজায় যে এই ষ্টেটবিলাকত, এই ৰাজ্যবিলাকত অংগনবাদী ৱৰ্কাৰ্ছ উইল অলছ' হেভ টু ছাৰ্ভ এজ টিচাৰ্ছ ইন দি স্কুলছ। তো অংগনবাদী ৱৰ্কাৰসকলে টিচাৰৰ দৰে ছাৰ্ভ কৰিব লাগে স্কুলবিলাকত। নেক্সট আহিলে, হিয়াৰ আই এম ট্ৰাইং টু হাইলাইট ছাম অফ দ্য চেলেঞ্জেছ থ্ৰু ছাম এক্সাম্পলছ এমাৰ্জিং ফ্ৰম মাই অন দ্য গ্ৰাউণ্ড এক্সপেৰিয়েঞ্চ হুইচ উড মেক আছ থিংক whether the Anganwadi workers are really ready for such changes. Speaking in the context of Madhya Pradesh, I try to understand some things from the state to the Anganwadi level which I am sharing with you.
তো ইয়াতে কোৱা হৈছে যে মধ্যপ্ৰদেশৰ হাইলাইটৰ ওপৰত ভিত্তি কৰি এই সম্পূৰ্ণ প্ৰচেছৰ ওপৰত আপোনালোকক যি চেঞ্জ আহি আছে অংগনবাদী কেন্দ্ৰৰ ওপৰত এই চেঞ্জৰ ওপৰত কিছু কথা ইয়াতে ক'বলৈ চেষ্টা কৰা হৈছে নাম্বাৰ 1 after talking to some state level officials it came to know that they have some doubts regarding the implementation of the new education policy ইয়াতে কোৱা হৈছে যে কিছু সংখ্যক ষ্টেট লেভেল অফিচিয়েলৰ লগত আলোচনা কৰাৰ পিছত এটো জানিব পৰা গৈছে যে নিউ এডুকেশ্যন পলিচি ইমপ্লিমেন্টেশনৰ ক্ষেত্ৰত কিছু ডাউট ৰৈ আছে লাইক হুইচ ডিপাৰ্টমেণ্ট উইল কণ্ডাক্ট প্ৰি প্ৰাইমাৰী ক্লাছেছ এট অংগনবাদী will there be separate appointments of teachers for this or will the currently working workers conduct them if only Anganwadi workers will run them then when and how will they shift to this system when and how will they be given training to get into this system তো ইয়াতে কিছুমান প্ৰশ্নৰ উদয় হৈছে like which department will conduct pre-primary classes at Anganwadi যে অংগনবাদী হুইচ ডিপাৰ্টমেণ্ট কোনটো ডিপাৰ্টমেণ্টে কণ্ডাক্ট কৰিব প্ৰি প্ৰাইমাৰী স্কুল অংগনবাদী বিলাকত উইল দেয়াৰ বি সেপাৰেট এপইণ্টমেণ্টছ অফ টিচাৰ্ছ ফৰ দিছ ইয়াৰ বাবে তেখেতসকলৰ সেপাৰেট এপইণ্টমেণ্ট নহ'ব নেকি উইল দ্য কাৰেণ্টলি ৱৰ্কিং ৱৰ্কাৰ্ছ কণ্ডাক্ট দেম যে কাৰেণ্টলি যিবিলাক ৱৰ্কাৰ আছে সেই ৱৰ্কাৰসকলে কামখিনি কৰিব নেকি ইফ অনলি অংগনবাদী ৱৰ্কাৰ্ছ উইল ৰান দেম যদি অংগনবাদী ৱৰ্কাৰসকলে কেৱল এই কামখিনি কৰে then when and how will they shift to this system তেতিয়াহলে কেতিয়া আৰু কেনেকৈ তেখেতসকলক এই সিস্টেমটোলৈ শিফট কৰা হ'ব when and how will they given training to get into this system কেতিয়া আৰু কেনেকৈ ট্ৰেইনিং কৰা হ'ব এই সকলক এই সিস্টেমটোত ইনক্লুড হ'বলৈ next when an attempt was made to get information related to the fund for the implementation of this policy he did not have any concrete information about it due to this doubt arise that till now there are many doubts between the education department and the women and child development department regarding its implementation তো এনএপি ইমপ্লিমেন্টেশনৰ ক্ষেত্ৰত এটা ডাঙৰ এটা গ্যাপ ডাউট এটা আছে বিটুইন দ্য এডুকেশ্যন ডিপাৰ্টমেণ্ট আৰু ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ মাজত এইখিনি কথা কোৱা হৈছে Number 3 we have found in our research that when the data or information is sought from the Anganwadi workers by the government many times they face many difficulties in this process তো ইয়াতে কোৱা হৈছে যে যেতিয়াই ইয়াৰ ওপৰত ৰিচাৰ্চ কৰা হৈছিল তেতিয়া দেখা গৈছিল যে যেতিয়া ডাটা কালেকশন কৰা হৈছিল বা ইনফৰমেশন কালেকশন কৰা হৈছিল ইয়াৰ পৰা দেখা গৈছিল যে অংগনবাদী ওয়াৰ্কাৰসকলৰ বহু সময়ত তেখেতসকলে বিভিন্ন ডিফিকাল্টিছৰ কঠিনতাৰ সন্মুখীন হ'ব লগা হৈছে এই প্ৰচেছত ফৰ এক্সাম্পল এট দ্য টাইম of COVID-19 Anganwadis have to go door to door to identify people related to COVID through an app but for this no proper training was given to them only by sharing the link they were told that they have to collect the data and send it so he faced a lot of difficulties in this তো ইয়াতে গুৰুত্বপূৰ্ণ কিছু কথা আছে আপোনালোকে বন্ধুসকল জানিব পাৰিব ইয়াতে যে কোভিড-19 সময়ত অংগনবাদী ওয়াৰ্কাৰ সকলক ডোৰ টু ডোৰ আইডেন্টিফাই কৰিবলৈ পিপল সকলক আইডেন্টিফাই কৰিবলৈ এটা এপ দিছিল আৰু ইয়াৰ বাবে প্ৰপাৰ ট্ৰেইনিং কিন্তু তেখেতসকলক দিয়া হোৱা নাছিল কেৱল এটা লিংক শেয়াৰ কৰিছিল আৰু তেখেতসকলক কোৱা হৈছিল যে আপোনালোকে ডাটা কালেকশন কৰিব লাগে আৰু সেন্ড কৰিব লাগে আৰু যাৰ কাৰণে অংগনবাদী ওয়াৰ্কাৰজন সেই সময়ত কিন্তু যথেষ্ট ডিফিকাল্টি ভোগ কৰিব লগা হৈছিল তো তেনেকুৱা পৰ্যায়ত অংগনবাদী যি বিখাল এটা পৰিৱৰ্তন আহিব ধৰিছে সেই পৰিৱৰ্তনটো তেনেকুৱা হ'ব নেকি Similarly, the nutrition tracker application released on 2021 which inter alia captures data on children's weight and height opening and Anganwadi centers distribution of take-home ration and attendance of children for preschool education in Anganwadis. The Anganwadi workers were not able to work smoothly. যদি এনেকুৱাভাৱে নিউট্ৰিশ্যন ট্ৰেকাৰ এপ্লিকেশ্যনৰ কথা কোৱা হৈছে ইয়াতে যে ল'ৰা ছোৱালীৰ ডাটা বা
ওজন হাইট এইবিলাক কাম কৰিব লাগে ওপেনিং অফ অংগনবাদী চেণ্টাৰ্ছ কৰিব ডিউটি ডিষ্ট্ৰিবিউশ্যন অফ টেক হোম ৰেচন এইবিলাক আপোনালোকে গম পায় হোম ৰেচনৰ কথা কৈছে এটেণ্ডেঞ্চৰ কথা কৈছে শিশুসকলৰ তো সেইবিলাক ফৰ প্ৰি স্কুল এডুকেশ্যন ইন অংগনবাদী সেইবিলাক প্ৰি স্কুল এডুকেশ্যনৰ ক্ষেত্ৰতো অংগনবাদী থাকিব নেকি দ্য অংগনবাদী ৱাৰ্কাৰ্ছ ৱে নট এবল টু ৱৰ্ক স্মুথলি আৰু এনেকুৱা হ'লে অংগনবাদী ৱাৰ্কাৰসকলে স্মুথলি কাম কৰিবলৈ আনএবল হ'ব So now the question arises that without training, when the ground workers will not be able to do their work properly, then how will the beneficiaries get better services? ইয়াতে কিন্তু এটা ডাঙৰ প্ৰশ্ন উদয় হৈছে যেতিয়া এটা প্ৰশ্ন উদয় হয় যে উইদাউট ট্ৰেইনিঙত অংগনবাদী ৱাৰ্কাৰসকলে গ্ৰাউণ্ড ৱাৰ্কাৰসকলে এই ক্ষেত্ৰত কিন্তু প্ৰপাৰলি ৱৰ্ক কৰিব নোৱাৰিব কাম কৰিব নোৱাৰিব তেতিয়া হলে বেনিফিচিয়াৰী ইয়াতকৈ বেনিফিচিয়াৰী এটা বেটাৰ সাৰ্ভিস লাভ কৰিব নেকি therefore thinking about policy formulation and implementation for concrete changes in the field of education by the government is undoubtedly a welcome and the commendable decision but at the same time the government also needs to think whether the people who will join this new system are the same amount of labor and thought being used to empower and enable them for this work or not. ইয়াতে গুৰুত্বপূৰ্ণ কথা কোৱা হৈছে যে গভৰ্ণমেণ্টে ইয়াৰ বাবে এটা ব্যৱস্থা লৈছে কিন্তু at the same time the government also needs to think whether the people who will join this new system যে এই নিউ সিস্টেমৰ কাৰণে যিবিলাক মানুহ জয়েন কৰা হ'ব এই ক্ষেত্ৰত গভৰ্ণমেণ্টে চিন্তা কৰিব লগা আছে কি আর দ্য সেম এমাউন্ট অফ লেবাৰ যে ইয়াৰ বাবে একে পৰিমাণৰ যি মজুৰি সেইখিনি প্ৰদান কৰা হ'ব নেকি এণ্ড থট বিং ইউজ টু এম্পাৱাৰ আৰু ইয়াৰ বাবে এম্পাৱাৰৰ ক্ষেত্ৰত চিন্তা চৰ্চা কৰা হ'ব নেকি এণ্ড এনেবল দেম ফৰ দিছ ৱৰ্ক অৰ নট সিহঁতক এই ৱৰ্কৰ বাবে এনেবল কৰা হ'ব নে কৰা নহয় দিছ is just one example which highlights that ground workers who are responsible for providing services to the citizens needed to be equipped and trained from time to time. It is the responsibility of the government to ensure institutional arrangement for capacity generation of ground workers of every department and it is the responsibility of us citizens to hold the government accountable for its duty. তো ইয়াতে কোৱা হৈছে যে এই এক্সাম্পল বিলাকৰ পৰা এটা হাইলাইট হৈছে যে গ্ৰাউণ্ড ৱাৰ্কাৰ যিসকল থাকিব তেওঁলোকৰ এটা ৰেসপন্সিবিলিটি এটা থাকিব কি যে প্ৰভাইডিং সাৰ্ভিস টু দ্য সিটিজেন নিড টু বি ইকুইপড এণ্ড ট্ৰেইনড ফ্ৰম টাইম টু টাইম যে তেখেতসকলক যথেষ্ট ইকুইপমেণ্ট যথেষ্ট হা সৰঞ্জাম চৰকাৰে যোগান ধৰিব লাগিব তেখেতসকলক সময়ে সময়ে ট্ৰেইন আপ কৰিব লাগিব It is the responsibility to the government to ensure institutional arrangement ইয়াৰ উপৰিও এটো গভৰ্ণমেণ্টৰ এটা ৰেসপন্সিবিলিটি হ'ব যে গভৰ্ণমেণ্টে এনচিউৰ কৰিব লাগিব ইনষ্টিটিউচনেল এৰেঞ্জমেণ্টৰ কথা for capacity generation of ground workers of every department প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰ যেটো গ্ৰাউণ্ড জেনেৰেশ্যন আছে ইয়াৰ ক্ষেত্ৰত and it is the responsibility of us citizens to hold the government accountable for its duty আৰু আমাৰ কৰ্তব্য হ'ব যে গভৰ্ণমেণ্টৰ যি দায়িত্ব যিখিনি কাৰ্য কৰিব লৈছে ইয়াৰ ক্ষেত্ৰত আমাৰ কি ডিউটি হয় সেইখিনি পালন কৰা তো বন্ধুসকল এনেকুৱাভাৱে কিছু তথ্য আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে প্ৰভাইড কৰিছোঁ যে ইয়াৰ ওপৰত কিছু তথ্য মই আপোনালোকক দিব লাগিব যে ইয়াত যিখিনি কুৱেশ্যন এৰাইজ হৈছে ইয়াৰ প্ৰত্যেকটো কুৱেশ্যনৰ ক্ষেত্ৰত গভৰ্ণমেণ্টে কিন্তু ধুনীয়াকৈ আগবাঢ়ি আছে অসমৰ ক্ষেত্ৰতো আগবাঢ়ি আছে অসম চৰকাৰে ট্ৰেইনিঙৰ কথা কওক আপুনি বা অংগনবাদী চেণ্টাৰবোৰৰ মাৰ্জিঙৰ কথা কওক সকলোখিনি কাম কিন্তু ধুনীয়াকৈ নিয়াৰিকৈ অসম চৰকাৰে কৰি আছে আৰু অন্যান্য ৰাজ্যবিলাকেও কৰি আছে তো বন্ধুসকল ভিডিঅ'টো সংক্ৰান্তত যদি আপোনাৰ ক'ব লগা কিবা আছে আপুনি কমেণ্ট ছেকশ্যনত জনাব কিবা যদি বুজিব লগা আছে জানিব লগা আছে আপুনি কমেণ্ট ছেকশ্যনত জনাব আজিলৈ এৰিছোঁ ধন্যবাদ